Hello everyone, good morning, welcome back to our new blog. Aru aji hami ulaisu okhomole jabole aru packing checking holbo packing mane eta bag hobo ama aru yat khwa ba kibai bi phailosu ekhon bagot aru babu ready hoane ba ami eku koane eta sada khai gorom pani chani bhoailosu aru kibai bi koibo laga akhil sijil tijil koi mele eta ajoy hoy ready hoye jam aru 10 dino kane hai jam gute gute ek mohina kan na jam ha I am going to go to the house. আৰু আমি অসমৰ পোৱা লগে মই আপোনালোকৰ লগত শেয়াৰ কৰিমগে তো বলক আমি আজি ভিডিওটো আৰম্ভ কৰো আৰু অকণমান পাছত আপোনালোকৰ লগত লগ পাই আছো বেগত ভৰাই দিছোঁ এতিয়া আমি ৰেডি হৈ গলো আৰু পাপা ইয়াত দৰজা বন্ধ কৰিছে বেগ চেক লৈ ৰেডি তোমাৰ জেপাতে ভৰাই দিছোঁ বোলো বাবুই খেলা বস্তু কি লৈছা দেখাই দিয়া আৰু এটা বল আছিলে এইটো মোক ফেল লাগি দিলোঁ এতিয়া ট্ৰেইনত খেলিবৰ কাৰণে এখন লৈছে আৰু মই আবি ৰেডি হৈ গলোঁ এতিয়া আমি যাম বাছাত যাম প্ৰথমতে অকণমান দূৰত তাৰপিছত আকৌ ট্ৰেইনত যাম তো বলো লৈ যাওঁগে হাই গৈ দিয়া ব'লা ব'লা এতিয়া আমি ৰখি আছোঁ বাছৰ কাৰণে ইয়াৰ পৰা আমি বাছ তো বাছে ইয়াতে আমি ইয়াত ৰখি আছোঁ বাবু ইয়াত আছে আৰু পাপাই কিবা এটা কৈছিলে এইটো কি বুলি ক'ম যে বাবা এইটো কি বুলি কওঁ যে অঁ কল কাটি কোৱা কয়লা কাটা এইটো মেচিন যে মেচিনৰ ষ্টাইল মানে এইখন লগাই থৈছে ইয়াত চব কোম্পানীয় হেৰি যে সেইকাৰণে এইখন লগাই থৈছে ইয়াৰ পৰা এই ইয়াতে পাপাহঁতৰ গেষ্ট হাউচ আছে ইয়াত আৰু আমি ইয়াতে ৰখি আছোঁ পাপাহঁতৰ ডিউটিৰ কাৰণে ওলাইছে চব এতিয়া ৰখি আছোঁ অকণমান পাছত যামগৈ আৰু টাইম আছে বাৰু হ'লেও সোনকালে যাম বুলি অকণমান সোনকালে ওলাই আহিলোঁ আকৌ পাছত এফালে এফালে যোৱা কথা আছে সেইকাৰণে দেৰি হ'লে মানে আকৌ যাব নোৱাৰিম সেইকাৰণে অকণমান সোনকালে ওলাই আহিলোঁ কিন্তু অকণমান পাছত আকৌ লগ পাই আছোঁ আপোনালোকক এতিয়া আমি পাই গ'লোঁ দুৰ্গাপুৰ ষ্টেচন আৰু পাপা বাবু গৈ আছে ইয়াত আৰু ইয়াত এটা বহুত ধুনীয়া এটা দেখিছোঁ ইয়াত চাকচোন এইখন ইমান ধুনীয়া লাগিছে গোটেই মানে বেক কেমেৰা কৰি দেখামগৈ আপোনালোকক এতিয়া আমি ইয়াৰ পৰা ট্ৰেইনত উঠি যামগৈ আকৌ কলকাতালৈকে আৰু এইখন চাওক গোটেই চাৰিটা মানুহে ৱৰ্ল্ড গোটেই ৱৰ্ল্ডটো মানে এনেকৈ ধৰিছে আৰু এতিয়া আমি ভিতৰলৈ যাম বাবু আৰু বাবা গৈ আছে আৰু এইখন হৈছে দুৰ্গাপুৰ ষ্টেচন এতিয়া ইয়াত বহি ল'ম অকণমান দেৰি অকণমান টাইম আছে ডেৰ ঘণ্টা টাইম আছে আৰু বাবুই দোকান দেখিলেহে এয়া কিনিব লাগিলেই সেইখন যাম গ'লে আৰু ইয়াত বহি ল'ম অকণমান ভালকৈ পূৰা ধুনীয়া পতা মাৰি আছে ডেৰ ঘণ্টা টাইম আছে ইয়াত অকণমান আৰাম কৰি মেলি আকৌ যাব লাগিব কলিকতা তাৰপৰা আকৌ কলিকতালৈ যাব লাগিব অসম কলিকতাৰ পৰা অসমলৈ যাব লাগিব এতিয়া বাবু আহি কি খালা বহুত ভোক লাগিছিলে দেই বাবু একো নোখোৱাকৈ আহিলে আকৌ ৰাতিপুৱা ব্ৰেডো দিলোঁ ব্ৰেডো নাখালে তাৰপৰা ফ্ৰাইড ৰাইচ বনাইছিলে পাপাই ফ্ৰাইড ৰাইচো নাখালে এতিয়া পাপাই মই খাইলোঁ বুলিহে অকণমান পেটটো শান্তি পাই আছে এনেকৈ হ'ব সেইকাৰণে অকণমান খাব লাগে ৰাতিপুৱা হয় নাই চেনিটাইজাৰ এতিয়া চেনিটাইজাৰ ঘূৰিছিলোঁ মাহঁতে কিমান পাতে চেনিটাইজাৰ ঘূৰোঁতে ৰখে সেইটো ছালখন এই এনেকুৱা ফুৰিলে একদম দুয়ে জ্বলা নিচিনা লাগিলে এইটো ট্ৰেইন ষ্টেচন বুলি দেখাই দিয়ে আকৌ মই দেখালোঁ নহয় মই এইটো ট্ৰেইন ষ্টেচন এতিয়া ট্ৰেইন আহিব আমাক লবিন যাব খ্ৰীষ্টমাছলৈকে পাষ্টত লৈ যাব ফিউচাৰ পাষ্ট ৰখিব লাগিবতো আকৌ হে তলত থৈ দে ৰখি দিবি অকণমান
এতিয়া আমি খাম মেগি। এতিয়া গৰম পানী দি ভৰাই থৈ দিছে, 15 মিনিট দেখাত খাব কৈছে। এবাৰ চামুচখন লৈ ৰেডি। আৰু ইফালে আছে আমাৰ পাপা, টাইমখন গৈ আছে। অ' আধা টাইম যে ইঞ্জিন হে এতিয়া হৈ গ'ল। বাবুৱে খাই আছে দেই, মানুহ হৈ গ'ল। আৰু মই ইয়াত এইটো এতিয়া খাম আৰু ময়ো। এতিয়া আমি উঠিলোঁ ট্ৰেইনত কলকাতালৈকে, যেনে তেনে উঠিলোঁ। আৰু এতিয়া গৈ আছোঁ Say what you wanna say to me now. কি চাইছে নো? আৰু এইখন হৈছে আমাৰ ট্ৰেইনখন। এতিয়া আমি ডবাটো বিচাৰিব লাগিব। আৰু ইয়াত অকণমান কমিছে আৰু ভিৰটো, নহ'লে বহুত ভিৰ। পাপাই বাবু গৈ আছে। এতিয়া আমি ইয়াত ডবাটো বিচাৰি পিনে উঠিম আৰু ইয়াত। এখন আমাৰ হৈছে ডবা, আমি উঠিম এতিয়া। এতিয়া আমাৰ গ'ল আৰু দেই, ট্ৰেইন গৈছোঁ আৰু ধেমাজি যাম। এতিয়া গৈ আছোঁ গৈ আছোঁ গৈ আছোঁ। ইয়াৰ বাবু আছে। দাঁতত কি লাগিলে? দাঁত বিষাইছে। খোলা পাতা মই খোলা আমি খাওঁ এতিয়া দেই। এতিয়া আমি ভাত পানী খাই আজৰি হৈ একেবাৰে বিচনাত পৰিলোঁ আৰু। বিচনাত আমাৰ বিচনাখন এইফালে আগে। পাপা এনেই বহি আছে আৰু মোৰ লগত। তলত যাবগৈ, তলত পাপা হ'ব, মাজত আছে আৰু মই আজি উঠি ওপৰত উঠি আছোঁ ইয়াতে। আৰু বাবু শুই আছে সেই ইয়াত, সেই ইয়াত শুই আছে। আৰু এতিয়া বিৰিয়ানি খালোঁ আৰু পানী চানী লৈ একদম দুটা এতিয়া খাই থাকিম আৰু। তাৰপৰা আকৌ লগ পাম আপোনালোকক ৰাতিপুৱা। आज मम्मी के दांत सब का स्वागत है। आज हम लोग दिखा रहे हैं ये सब फेस बिन है, सब कुछ लेडी फिंगर। लेडी फिंगर नहीं है या हरिया से नहीं, हिंदी हिंदी का है को बोल रहा समझ बोलो, बोलो। হেল্ল' এভৰিৱান। আৰু আজি হৈছে নেক্সট দিনাখন হয়। কালি আহি পিনে ব্লগ কৰা নহ'ল, মানে ইমানে ফাকো লাগিলে আৰু কাঁহে ধৰিছে, চৰ্দি তৰ্দি হৈছে, সেইকাৰণে
বহিবলৈ ইমান অসুবিধা হৈছিলে ট্ৰেইনত, সেইকাৰণে অকণমান ভাগো লাগিলে, সেইকাৰণে ব্লক কৰিব নোৱাৰিলোঁ। সেইকাৰণে এতিয়া গা পা ধুই আহিছোঁ আৰু ভাত পানী চব বনালোঁ। তাৰপিছত এতিয়া অকণমান ৰুম চিজিল কৰিব আছে, গোটেই বস্তুখিনি পৰি আছে, য'ত ত'ত পৰি আছে, এইখিনি চিজিল কৰিব আছে। তো আজি ব্লগটো মই ইয়াতে সামৰিছোঁ। কেনেকুৱা পালে প্লিজ কমেণ্টত জনাব, আৰু যদিহে ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব। থেংক ইউ ফৰ ৱাচিং।